এইটো মানে মই বিশেষ নাজানো, মোক যিজন তেওঁ দেউতা খুন্তি হাজৰিকা, তেওঁ মোলৈ ফোন কৰি ক'লে মোৰ ল'ৰা বিশাল হাজৰিকাই ছেক্ৰেটৰী হাউচত চাকৰি পাইছে আৰু 1 তাৰিখে জইন কৰিব। মই তেতিয়া কৈছোঁ ভাল কথা, চাকৰিত জইন কৰিছে যদি, তাৰপৰা চাকৰিত জইন কৰিলে গ'ল আৰু এইটো কথা। তাৰপিছত মোৰ ঘৰলৈ আপোনাৰ তাৰ কেইদিনমানৰ 15 দিনমান চাকৰি শেষ হোৱাৰ পিছত মানে কৰি থকা অৱস্থাত এদিন আহিছে মানে কিবা টুৰত যোৰহাট বোকাঘাট আৰু টুমুকী টুৰত আহি পেলাই মোৰ ঘৰত সোমাইছে বিশাল হাজৰিকা আৰু অংকুৰ শইকীয়া। সোমাই পেলাই কথা বতৰা পাতি গুচি গ'ল। তাৰপিছত আকৌ মোলৈ ফোন কৰি কৈছে হেৰি কৰা, মই ডাইৰেক্টৰ অফিচত চাকৰি কৰোঁ, বিশাল হাজৰিকাহে চাকৰি পাইছেই, তুমি এটা কাম কৰা, তোমাৰ ছোৱালী চাকৰি পাৰ্মিনেণ্ট হৈ যাবা, ল'ৰাকো এটা চাকৰি দিয়া যাব, কিন্তু ইমান পইচা লাগিব, 4,80,000 টকা মই দিছোঁ, 2,00,000 টকা মই ভূগোল পে' কৰি দিছোঁ, আৰু বাকী 2,80,000 টকা মই মিছন চাৰিআলিত বিশাল আৰু অংকুৰ শইকীয়াৰ সন্মুখত দুইজনে লৈছে। আৰু মই অংকুৰ শইকীয়া তেতিয়া কৈছোঁ, মই চাহ তই নিজৰ মানুহ, কিন্তু পিছত বিপদত যাতে নপৰোঁ, তেতিয়া কৈছে বোলে জেঠু আপুনি একো চিন্তা নকৰিব, মই নিজৰ মানুহ, আপুনি একো চিন্তা কৰিব, এপইণ্টমেণ্ট পাব। কিন্তু মোৰ কালি মোৰ হেৰি এইটো শালপতি হয় নহয় নহয় খুন্তি হাজৰিকাৰ ল'ৰা, বিশাল হাজৰিকা খুৰখালীৰ শালপতিৰ ল'ৰা, বিশালৰ জৰিয়তে আপোনাৰ অংকুৰ শইকীয়াৰ লগত চিনাকি হয়। আৰু কালি তাৰিখত এপইণ্টমেণ্ট দিয়া বুলি কৈছিল নেকি নাই কোৱা, তেতিয়া মই জইণ্ট ডাইৰেক্টৰ অফিচত চাকৰি কৰোঁ বুলি কৈছে জনতা ভৱনত হেঙাৰাবাৰী। আপুনি কেতিয়া অৱগত হ'ল যে কথাটো, কিমান দিন আগত দিলে পইচাটো? মিছাটো মানে মই কালি গম পাইছোঁ, মানে নিউজত কালি গম পাই মই আজি থানালৈ আহিছোঁ। লেনদেন কেতিয়া কৰিছে? লেনদেন এই কেইদিনৰ ভিতৰতে, সেই এসপ্তাহৰ ভিতৰতে, ই যেতে জামুগুৰিত বাঁহ পাতি থকা সময়তে। 2,00,000টো আপুনি কাৰ নামত গুগল পে' কৰিছে? চব তেওঁৰ নামতে, অংকুৰ ছাৰ, হয়, তেওঁলৈ 2,00,000 আপুনি গুগল পে' হয় হয় আৰু 2,80,000 মই কেছ দিছোঁ মিছন চাৰিআলিত। হয়,